2024 চনৰ গুণোৎসৱ অহা 3 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব আৰু তাৰ কাৰণে মাষ্টাৰ ট্ৰেইনাৰসকলৰ প্ৰশিক্ষণ আজিৰে পৰা আৰম্ভ হৈছে আজি 12খন জিলা হ'ব অহাকালিও 12খন হ'ব পৰহিও বাকীখিনি হ'ব আৰু এই 3টা দিনত সমগ্ৰ শিক্ষা অসমে মাষ্টাৰ ট্ৰেইনাৰসকলৰ প্ৰশিক্ষণ সম্পূৰ্ণ কৰাৰ পাছত প্ৰত্যেক জিলাই জিলাই আমাৰ যিসকল এক্সটাৰনেল ইভালুৱেটৰ নিৰ্বাচন কৰা হৈছে এক্সটাৰনেল ইভালুৱেটৰসকলৰ প্ৰশিক্ষণ হ'ব আৰু এইবাৰ আমি পূৰ্বত যেনেধৰণে আমি কাগজত ফৰ্ম ফিল আপ কৰাৰ জৰিয়তে কৰিছিলোঁ যিহেতু এইবাৰ প্ৰত্যেক বিদ্যালয়ত আমাৰ টেবলেট দিয়া আছে গতিকে ডিজিটেলি অনলাইন তেওঁলোকৰ বিভিন্ন ডাটাসমূহ সংগ্ৰহ কৰা হ'ব আৰু এইটোৱে আমাৰ ইভালুৱেশ্যন প্ৰক্ৰিয়াটো খৰতকীয়া কৰিব আমি খুব সোনকালে ফলাফলটো ঘোষণা কৰিব পাৰিম আমাৰ গুণোৎসৱ আৰম্ভ হ'ব 4, 5, 6 জানুৱাৰী প্ৰথম পৰ্যায় দ্বিতীয় পৰ্যায় 10 তাৰিখৰ পৰা 10, 11, 12 আৰু তৃতীয় পৰ্যায় 6, 7, 8 ফেব্ৰুৱাৰী অৰ্থাৎ 8 ফেব্ৰুৱাৰীত আমি গুণোৎসৱ সম্পূৰ্ণ হ'ব গুণোৎসৱৰ ফলস্বৰূপে আমি আমাৰ শিক্ষা ব্যৱস্থাত থকা বিভিন্ন নাটনিসমূহ সম্পৰ্কে অৱগত হওঁ আৰু সেইমতে আমি পৰিকল্পনা কৰিবৰ কাৰণে আমাৰ সুবিধা হয় বিত্তীয় পৰিকল্পনা বিদ্যায়তনিক পৰিকল্পনা আন্তঃগাঁথনি উন্নয়নৰ পৰিকল্পনা কৰাত সুবিধা